আপডেট দিব বিচাৰিছো, যুদ্ধৰ আপডেট দিব বিচাৰিছো। হামাসক কঁকাল ভাগিলে ইজৰাইলে, তাৰ পাছত এইবাৰ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিবলৈ উদ্যত হৈছে। ইজৰাইলক এক প্ৰকাৰ ঘেৰি ৰাখিছে হিজবুল্লাহে ঘেৰি ৰাখিছে ইজৰাইলক, ঘেৰি লৈ ড্ৰোনেৰে আক্ৰমণ কৰিছে হিজবুল্লাহে। আমি জনাইছো যুদ্ধৰ শেহতীয়া আপডেট, ৱাৰ ব্ৰেকিং। ইজৰাইলক ঘেৰি ধৰি হিজবুল্লাহে আক্ৰমণ কৰিছে ড্ৰোনেৰে, ড্ৰোন আক্ৰমণ। হিজবুল্লাহে ড্ৰোন আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলৰ ওপৰত। চাৰিওফালৰ পৰা ঘেৰাও কৰি হিজবুল্লাহ, হামাছ আৰু তালিবানে চলাইছে আক্ৰমণ। তিনি সন্ত্ৰাসবাদী শক্তি একত্ৰিত হৈছে, বিভিন্ন দিশৰ পৰা ইজৰাইলক লক্ষ্য কৰি এৰি দিছে ৰকেট, ইজৰাইললৈ লক্ষ্য কৰি ৰকেট এৰি দিছে বিভিন্ন দিশৰ পৰা। আমি জনাইছো ৱাৰ আপডেট, ড্ৰোনেৰে আক্ৰমণ কৰিছে ইজৰাইলক। আমি জনাই আছো হামাছ আৰু হিজবুল্লাহ, হামাছ হিজবুল্লাহ আৰু তালিবানেৰে আক্ৰমণ কৰি আছে ইজৰাইলক। লেবাননলৈও সমান্তৰালকৈ ইজৰাইলক কৰিছে আক্ৰমণ, যিহেতু লেবাননতেই আছে হিজবুল্লাহৰ ঘাটি। গতিকে লেবাননকো আক্ৰমণৰ লক্ষ্য কৰি লৈছে, প্ৰত্যাক্ৰমণৰ লক্ষ্য কৰি লৈছিল ইজৰাইলে, আৰু প্ৰত্যুত্তৰত লেবাননেও আক্ৰমণ কৰিছে ইজৰাইলক। আমি জনাই আছোঁ ৱাৰ ব্ৰেকিং, ইজৰাইলৰ আক্ৰমণৰ পাছতেই ঘোষণা কৰা হৈছে জৰুৰীকালীন অৱস্থা। ইজৰাইলক ঘেৰি ধৰি হিজবুল্লাহে আক্ৰমণ কৰিছে ড্ৰোনেৰে। আমি জনাই আছোঁ, আমি বিশদভাৱে জনাই দিছোঁ যে প্ৰথম অৱস্থাত হামাছে ইজৰাইলক আক্ৰমণ কৰিছিল, আৰু হামাছে আক্ৰমণ কৰাৰ সমান্তৰালকৈ হামাছৰ লগতে হিজবুল্লাহেও আক্ৰমণ কৰিছিল ইজৰাইলক। তাৰপাছত হামাছক প্ৰত্যুত্তৰ দিলে ইজৰাইলে, আৰু হিজবুল্লাহৰ যি ঘাটি, হিজবুল্লাহৰ ঘাটি ধ্বংস কৰিবলৈও আগবাঢ়ি গ'ল ইজৰাইলী বায়ুসেনা, ইজৰাইলী স্থলসেনা। আৰু এইবাৰ তিনি শক্তি একত্ৰিত হৈছে, হামাছ, হিজবুল্লাহ আৰু লগতে লগ লাগিছে সেই তালিবানো। গতিকে তিনি শক্তিয়ে সমান্তৰালকৈ আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত। আৰু প্ৰথম অৱস্থাতে যুদ্ধৰ আৰম্ভণিতেই হিজবুল্লাহে ব্লু প্ৰিণ্ট ৰচনা কৰিছিল যে 50,000 ৰকেটে উৰুৱাই দিয়া হ'ব ইজৰাইলক। আৰু গতিকে ইজৰাইলো বহি নাথাকি আক্ৰমণ কৰিলে হিজবুল্লাহৰ ঘাটিত। আৰু এতিয়া যুদ্ধ চলি আছে, আৰু এতিয়া ঘেৰি ৰাখিছে তিনি সন্ত্ৰাসবাদী শক্তিয়ে, ঘেৰি ৰাখিছে ইজৰাইলৰ বিভিন্ন অঞ্চল। পুনৰ কৈছোঁ, তিনি সন্ত্ৰাসবাদী শক্তিয়ে ঘেৰি ৰাখিছে ইজৰাইলৰ বিভিন্ন অঞ্চল। তালিবান, হিজবুল্লাহ আৰু হামাছ একেলগ হৈ ইজৰাইলক এইবাৰ ধ্বংস কৰি দিয়াৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে। দৃশ্যাংশ আছে, আমি দৃশ্যাংশ দেখুৱা। ড্ৰোনেৰে আক্ৰমণ কৰিছে হিজবুল্লাহে, ড্ৰোনেৰে আক্ৰমণ কৰিছে। কেতবোৰ দৃশ্যাংশ আছে, আমি দৃশ্যাংশ দেখুৱাম। দৃশ্যাংশ আহি পৰিছে, চাওক এই দৃশ্য। আৰু 22খনকৈ ইছলামিক ৰাষ্ট্ৰই যিকোনো মুহূৰ্ততে ইজৰাইলৰ ওপৰত আক্ৰমণ চলাব পাৰে। দৃশ্যাংশ আহি আছে, নতুন ভিজন আহি আছে, আমি ভিজনসমূহ দেখুৱাই আছোঁ, চাওক এই দৃশ্য। পুনৰ কৈছোঁ, এইবাৰ হিজবুল্লাহ, হামাছ আৰু তালিবান একত্ৰিত হৈ ঘেৰি পেলালে ইজৰাইলক, আৰু ইজৰাইলৰ ওপৰত ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰাখিছে। আমি দেখুৱাই আছোঁ বৃহৎ বৃহৎ অট্টালিকা নিমিষতে ধ্বংস হৈ পৰিছে, আৰু ইজৰাইলক এবাৰ ঘেৰি ৰাখিছে, যেনেকৈ গাজা ঘেৰি ৰাখিছিল ইজৰাইলী সেনাই, যেনেকৈ ইজৰাইলৰ বায়ুসেনাই গাজাক ঘেৰি পেলাইছিল, বা স্থলসেনাই গাজা ঘেৰি পেলাইছিল, তেনেকৈ তিনিটাকৈ সন্ত্ৰাসবাদী সংগঠনে এইবাৰ ঘেৰি পেলাইছে ইজৰাইলক। পেহুৰ দৰে ঘেৰি পেলোৱা হৈছে ইজৰাইলক তিনি সন্ত্ৰাসবাদী সংগঠন। পুনৰ কৈছোঁ, হামাছে জীয়াই থকাৰ ইন্ধন লৈছে হিজবুল্লাহ, লেবানন, ইৰাক, ছিৰিয়াৰ দৰে দেশ আৰু সংগঠনৰ পৰা। গতিকে এইবাৰ যৌথ আক্ৰমণ বুলি ক'ব লাগিব, এই যি আক্ৰমণ হৈছে এইটো হৈছে যৌথ আক্ৰমণ। এফালে অকলশৰীয়া হৈ আছে ইজৰাইল, কিন্তু অকলেই, যিহেতু ইজৰাইল হৈছে মহাশক্তি, অকলেই কিন্তু যুঁজ দি আছে। যদিও আমেরিকায় সমর্থন আগবাইছে ইজরায়েল, যদিও ফ্রান্স, ব্রিটেনে সমর্থন আগবাইছে, কিন্তু যুঁজত সমরত অকলেই নামিছে ইজরায়েল। আর ইফালে ইরাক আছে, সিরিয়া আছে, তিনিটাকৈ সন্ত্রাসবাদী সংগঠন আছে, মুসলমান যিসমূহ রাষ্ট্র, সেই রাষ্ট্রের সমর্থন সহযোগিতা আছে। ইজরায়েল অকলশরিয়া, অকলেই কিন্তু ধ্বংস করে গেছে হামাসর ঘাটি, অকলেই ধ্বংস করে পেলাইছে হিজবুল্লাহৰ ঘাটি। এইবাৰ তিনি সন্ত্ৰাসবাদী সংগঠন একত্ৰিত হৈ ঘেৰি পেলাইছে ইজৰাইলক, আৰু চলিছে ৰকেট আক্ৰমণ। দৃশ্যাংশ আহি আছে, আমি দৃশ্যাংশসমূহ দেখুৱাই।
বতৰ আপডেট ৱাৰ আপডেট আৰু এনেকৈ নিমিষতে ধ্বংস হৈ পৰিছে বৃহৎ বৃহৎ অট্টালিকা טוב, נראה כאילו יש פה פגיעה בתל אביב. בריחות מפתליקה הרו הגיעה. ישראל אור הספוטות דקה גויסי. חריק הרי מיטוריה הרו ישראל אור הקחות דקה גויסי. ישראל אור הקחות דקה גויסי כולה דועה. ישראל אור דיבינו, אונצולת יעד. ধ্বংসৰ মুখলৈ গৈছে কিয়নো তিনি শক্তিয়ে তিনি ইসলামিক সন্ত্রাসবাদী শক্তিয়ে আক্রমণ চলাইছে ইসরায়েলের উপর আর ইসরায়েলের আকাশ পার্গত এনেদরে দেখা গৈছে রকেটর শাড়ি আমি জানাইছো দ্রোনের আক্রমণ করেছে অস্ত্র যোগান ধরেছে বহু কেখন ইসলামিক রাষ্ট্রয় জনাইছো এই মুহূর্তের বিশেষ খবর ঘেড়ি পেলাইছে ইসরায়েল তিনি ইসলামিক সন্ত্রাসবাদী শক্তিয়ে ঘেড়ি পেলালে ইসরায়েল আর যিকোনো মুহূর্ততে ভয়ঙ্কর আক্রমণ চলিব রকেট আক্রমণ চলি আছে ইয়াতকৈ ভয়ঙ্কর আক্রমণ চলিব পারে ইসরায়েলের উপর כאילו יש פה פגיעה בתל אביב. יש היו בומים מאוד רציניים. বিশেষ খবর ইসরায়েলক ধ্বংস করবলে হিজবুল্লাহে বিশেষ ব্লু প্রিন্ট রচনা করেছে আর ইসরায়েলের বিভিন্ন প্রান্ত জরুরীকালীন অবস্থা জারি করা হয়েছে চারিফলের ঘেরাও করে রাখিছে ইসরায়েলক হামাস হিজবুল্লাহে ধারাবাহিকভাবে আক্রমণ চলাইছে রকেট আক্রমণ অব্যাহত আছে আর হামাস আর হিজবুল্লাহক সহায় করেছে বহু কেখন ইসলামিক রাষ্ট্রয় আর লেবাননেও আক্রমণ অব্যাহত রাখিছে ইসরায়েলের উপর আমি জানাইছো এই মুহূর্তের ওয়ার আপডেট তিনি ইসলামিক সন্ত্রাসবাদী সংগঠনে ঘেড়ি পেলাইছে ইসরায়েলক লেবাননে সমান্তরালকৈ আক্রমণ চলাইছে আর যেহেতু প্রথম অবস্থা আমি যদি আজির কেদিনমান আগলে ঘুরে যাও তাহলে দেখি প্রথম অবস্থাত হামাসে রকেট আক্রমণ করেছে হামাসে রকেট আক্রমণ করার পাছত লেবাননের হিজবুল্লাহেও রকেট আক্রমণ চলাইছিল ইসরায়েলের উপর তারপর ইসরায়েলের প্রত্যুত্তর দিয়েছিল যুদ্ধ ঘোষণা করে হামাসর ঘাঁটি গাজা ধ্বংস করেছিল গাজা ধ্বংস করার পাছতেই হিজবুল্লাহর ঘাঁটি ধ্বংস করবলে আগবাড়িছে ইতিমধ্যে হিজবুল্লাহর ঘাঁটিটো তাণ্ডব চলাইছে ইসরায়েলি সেনা আর তারপর এক প্রকার কঁকাল ভাঙি গেল হামাস আর হিজবুল্লাহ হামাস আর হিজবুল্লাহে সহায় লোকলিয়া হল তালিবান আর সেই ইসলামিক শক্তিক সহায় করবলে আগবাড়ি আছে ইরাককে আদি করে সিরিয়াকে আদি করে বহুকেখন ইসলামিক রাষ্ট্র আর বহুকেখন ইসলামিক রাষ্ট্রের অস্ত্র শস্ত্রে সুসজ্জিত করেছে এটা
হামাস, হিজবুল্লাহ আৰু তালিবানক। আৰু সেই তিনি শক্তিয়ে এতিয়া ঘেৰাও কৰি ৰাখিছে ইজৰাইলক, অৰ্থাৎ ইজৰাইল অকলে আৰু আনফালে ইছলামিক ৰাষ্ট্ৰ আৰু তিনি সন্ত্ৰাসবাদী সংগঠন। আৰু ইজৰাইলক ঘেৰি পেলোৱা হৈছে, কিন্তু ইজৰাইলেও আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত ৰাখিছে। পাছলৈ যোৱা নাই ইজৰাইলী সেনা, ইজৰাইলী সেনাই যিমান পাৰে ঘাটিসমূহৰ ফালে আগবাঢ়ি গৈছে আৰু বৃহৎ বৃহৎ অট্টালিকা ধ্বংস কৰি পেলাইছে। আমি জনাই দৃশ্যাংক দেখুৱাই আছোঁ, দৃশ্যাংক আহিছে, আমি দৃশ্যাংক দেখুৱাই আছোঁ। ড্ৰোনেৰে আক্ৰমণ কৰিছে, ড্ৰোনেৰে আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত, ইজৰাইলৰ ওপৰত কৰা হৈছে ড্ৰোন আক্ৰমণ। আৰু বহুকেইখন ইছলামিক ৰাষ্ট্ৰই অস্ত্ৰ শস্ত্ৰ যোগান ধৰি আছে হামাছক, আৰু আমেৰিকাই সহায়ৰ হাত আগবঢ়াইছে ইজৰাইল, ফ্ৰান্স, ব্ৰিটেইনকে আদি কৰি বহুকেইখন ৰাষ্ট্ৰ, যিসমূহ ৰাষ্ট্ৰই ঘেৰি ৰাখিছে ইছলামিক ৰাষ্ট্ৰ। গতিকে পদে পদে বিপদৰ সন্মুখীন হৈছে ইজৰাইল। আমেৰিকাই সহায় কৰালে ৰাষ্ট্ৰই আগতীয়াকৈ আক্ৰমণ কৰিবলৈ সাহস পাইছে ইজৰাইলক, যিহেতু ইজৰাইলখন ওচৰত আছে। লেবাননে আক্ৰমণ কৰিছে, পেলেষ্টাইনে আক্ৰমণ চলাই আছে, যিকোনো মুহূৰ্ততে, যিকোনো মুহূৰ্ততে হ'ব পাৰে ইছলামিক ৰাষ্ট্ৰসমূহৰ আন এখন বৈঠক। ৱৰ্ল্ড আপডেট, ছেকেণ্ড ব্ৰেকিং, ছেকেণ্ড ব্ৰেকিং, যিকোনো মুহূৰ্ততে, যিকোনো মুহূৰ্ততে ইছলামিক ৰাষ্ট্ৰসমূহৰ আন এখন বৈঠক অনুষ্ঠিত হ'ব পাৰে। আৰু দ্বিতীয়টো আপডেট আহিছে, আৰু যিকোনো মুহূৰ্ততে, যিকোনো মুহূৰ্ততে অনুষ্ঠিত হ'ব পাৰে ইছলামিক ৰাষ্ট্ৰসমূহৰ আন এখন বৈঠক, আন এখন জৰুৰী বৈঠক অনুষ্ঠিত হ'ব পাৰে, আৰু সেই বৈঠকত অংশগ্ৰহণ কৰিব পাকিস্তানে। আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ। ইজৰাইলক ঘেৰি ধৰি হিজবুল্লাহে আক্ৰমণ কৰিছে ড্ৰোনেৰে, ইজৰাইলক ঘেৰি ধৰি হিজবুল্লাহ ড্ৰোনেৰে আক্ৰমণ কৰিছে, চাৰিওফালৰ পৰা ঘেৰাও কৰি হিজবুল্লাহ হামাছে চলাইছে আক্ৰমণ। এই মুহূৰ্তৰ, এই মুহূৰ্তৰ বিগ ব্ৰেকিং, বিভিন্ন দিশৰ পৰা ইজৰাইলক লক্ষ্য কৰি এৰি দিছে ৰকেট। আৰু দ্বিতীয়খন, আমি পুনৰ কৈছোঁ যে দ্বিতীয়খন বৈঠক অনুষ্ঠিত হ'ব ইছলামিক ৰাষ্ট্ৰসমূহৰ, দ্বিতীয়খন বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকত অংশগ্ৰহণ কৰিব পাৰে পাকিস্তানে। ড্ৰোনেৰে আক্ৰমণ কৰিছে ইজৰাইলক, ড্ৰোনেৰ আক্ৰমণ চলি আছে, এই মুহূৰ্ততো চলি আছে। লেবাননেও সমান্তৰালকৈ ইজৰাইলক কৰিছে আক্ৰমণ, লেবাননেও আক্ৰমণ চলাইছে। ৱাৰ্ল্ড আপডেট আমি দি আছোঁ, মধ্যপ্ৰাচ্যৰ যোগান ধৰিছে হামাছক অস্ত্ৰ, হামাছ নিশকতীয়া হৈ পৰিছিল। ইজৰাইলে যেতিয়া প্ৰত্যুত্তৰ দিয়া আৰম্ভ কৰিলে হামাছ এক প্ৰকাৰ শেষ হৈ পৰিছিল, কিন্তু হামাছক পুনৰুজ্জীৱিত কৰিছে ইৰাক, ছিৰিয়া, লেবাননকে আদি কৰি বহুকেইখন ইছলামিক ৰাষ্ট্ৰ, আৰু তিনি ইছলামিক সন্ত্ৰাসবাদী সংগঠন একত্ৰিত হৈছে। নিশকতীয়া হামাছ আৰু লগত আছে হিজবুল্লাহ আৰু তালিবান একত্ৰিত হৈছে, আৰু সকলোবোৰ একেলগ হৈ আক্ৰমণ চলাইছে ইজৰাইলক। ইজৰাইল কিন্তু অকলশৰীয়া, ইজৰাইলে অকলে যুদ্ধ কৰি আছে, চাৰিওফালৰ পৰা ঘেৰাও কৰি হিজবুল্লাহ আৰু হামাছে চলাই আছে আক্ৰমণ। আৰু যিহেতু ইজৰাইলৰ যিসমূহ চুবুৰীয়া ৰাষ্ট্ৰ, চুবুৰীয়া ৰাষ্ট্ৰসমূহ হৈছে ইছলামিক ৰাষ্ট্ৰ বা
চুবুরিয়া রাষ্ট্রসমূহৰ লগত ইজৰাইলৰ সম্পৰ্ক ভাল নহয়। গতিকে পদে পদে বিপদত পৰিছে ইজৰাইল। আমি জনাই আছো যুদ্ধৰ শেহতীয়া আপডেট আৰু যিকোনো মুহূৰ্ততেই ইছলামিক ৰাষ্ট্ৰসমূহৰ আন এখন বৈঠক অনুষ্ঠিত হ'ব পাৰে, আন এখন ইছলামিক ৰাষ্ট্ৰসমূহৰ বৈঠক অনুষ্ঠিত হ'ব পাৰে আৰু সেই বৈঠকতেই হয়তো চূড়ান্ত হ'ব পাৰে যে ইয়াৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব। যিকোনো মুহূৰ্ততে সেই বৈঠক হয়তো আজিও হ'ব পাৰে, সেই বৈঠক হয়তো কাইলৈও হ'ব পাৰে। ধাৰাবাহিক আক্ৰমণ চলিছে, সকলোৱে এই যে আক্ৰমণ চলিছে ইজৰাইলৰ ওপৰত যে আক্ৰমণ চলিছে এয়া কেৱল হামাছে আক্ৰমণ কৰিছে বুলি ক'লে ভুল হ'ব। ইয়াৰ লগত আছে হিজবুল্লাহ, লগত আছে তালিবান, লগত আছে ইৰাক, লগত আছে লেবানন, লগত আছে ইছলামিক ৰাষ্ট্ৰসমূহ, সকলোৱে একত্ৰিত হৈ ইজৰাইলৰ ওপৰত কৰিছে আক্ৰমণ আৰু ঘেৰি পেলাইছে ইজৰাইলক আৰু বিপদৰ ফালে এতিয়া ইজৰাইল। আমি দেখুৱাই আছোঁ ৰকেট আক্ৰমণৰ দৃশ্যাংশ, ৰকেট আক্ৰমণৰ দৃশ্যাংশ আমি দেখুৱাই আছোঁ, দৃশ্যাংশ চাম। এয়া ইজৰাইলৰ আকাশত ৰকেটৰ দৃশ্য, শাৰী শাৰী ৰকেট। আমি দৃশ্যাংশ দেখুৱাইছোঁ, অতি ভয়ংকৰ দৃশ্য। যদিও ঘেৰি পেলাইছে ইজৰাইলক, কিন্তু ইজৰাইল ক্ষান্ত হোৱা নাই, ইজৰাইলেও কিন্তু আক্ৰমণ অব্যাহত ৰাখিছে। ইজৰাইলৰ লক্ষ্য, ইজৰাইলৰ এটাই লক্ষ্য, হামাছক শেষ কৰিব লাগে। ইজৰাইলৰ এটাই লক্ষ্য, হিজবুল্লাহক শেষ কৰিব লাগে আৰু শেষ নকৰা পৰ্যন্ত যে ক্ষান্ত নাথাকে ইজৰাইল। আমি দেখুৱাই আছোঁ দৃশ্যাংশ, দৃশ্যাংশ দেখুৱাই আছোঁ ইয়াৰ ৰাজপথৰ দৃশ্য। ৰাজপথত এতিয়া এনে দৃশ্য সুলভ হৈ পৰিছে। বৰ্তমান সময়তো আক্ৰমণ অব্যাহত আছে, এই মুহূৰ্তত আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে। এফালে যদি গাজা বা হিজবুল্লাহৰ ঘাটিত অৰ্থাৎ লেবাননত আক্ৰমণ চলাই আছে ইজৰাইলে আৰু আনফালে ইজৰাইলক ঘেৰি ৰাখি আক্ৰমণ চলাই আছে হামাছ আৰু হামাছৰ সহযোগী সংগঠনসমূহ। শেহতীয়া আপডেট আহিছে যে যিকোনো মুহূৰ্ততে আন এখন বৈঠক অনুষ্ঠিত হ'ব পাৰে। দেখুৱাই আছোঁ